পথৰ মাজত দুগৰাকী মহিলাই এজন ব্যক্তিক চেণ্ডেলেৰে কোবাইছে। মহিলা দুগৰাকীৰ অভিযোগ, ফোন আৰু মেছেজ যোগে এই ব্যক্তিজনে দীৰ্ঘদিন ধৰি অশ্লীল প্ৰস্তাৱ দি আহিছিল মহিলা দুগৰাকীক। কিন্তু এই ব্যক্তিজনৰ পৰিচয় জানিলে আপুনি আচৰিত হ'ব। এওঁ এগৰাকী কংগ্ৰেছৰ জিলা সভাপতি, উত্তৰ প্ৰদেশৰ জালাউন জিলা কংগ্ৰেছৰ সভাপতি। এওঁ দীৰ্ঘদিন ধৰি এইগৰাকী কংগ্ৰেছৰ জিলা সভাপতিৰ পৰা অশ্লীল ফোন মেছেজ পাই পাই অতিষ্ঠ হৈ পৰিছিল এই দুগৰাকী কংগ্ৰেছ কৰ্মী তথা মহিলা। ইয়াৰ পাছতে তেওঁলোক কাক চাপিছিল আইনৰ, কিন্তু একোৱে সুফল নাপালে তেওঁলোকে। উপায়ন্তৰ হৈ অভিযোগো দিছিল ৰাজ্যিক সভাপতিক, কিন্তু ৰাজ্যিক সভাপতি অজয় কুমাৰ লাল্লুৱে কোনো গুৰুত্বই প্ৰদান নকৰিলে বিষয়টোত। উপায়ন্তৰ হৈ কংগ্ৰেছ কৰ্মী তথা এই দুগৰাকী মহিলাই অৱশেষত সিদ্ধান্ত ল'লে যে নিজাববীয়াকৈ কিবা এটা কৰিব তেওঁলোকে। আৰু সাহসী কংগ্ৰেছ কৰ্মী তথা মহিলা দুগৰাকীয়ে প্ৰথমে টানি উলিয়াই আনি অশ্লীল মেছেজ দিয়া এইগৰাকী উত্তৰ প্ৰদেশৰ জালাউন জিলা কংগ্ৰেছৰ সভাপতি অনুজ মিশ্ৰক বাৰুকৈ চেণ্ডেলেৰে প্ৰহাৰ কৰিলে। দৃশ্যটো চাওক ভালদৰে। সম্পৰ্কত ভগ্নী এই দুয়োগৰাকী মহিলা, দুয়োগৰাকীয়ে হাতত চেণ্ডেল লৈ কিদৰে প্ৰহাৰ কৰিছে কংগ্ৰেছ সভাপতি অনুজ মিশ্ৰক। কাষতে সকলোৱে ৰ লাগি চাই ৰৈছে। সাহসী দুই ভগ্নীৰ চেণ্ডেলৰ প্ৰহাৰত উপায়ন্তৰ হৈ অৱশেষত ভৰিত ধৰি ক্ষমা বিচাৰিছে অনুজ মিশ্ৰই। এতিয়া চাওক কেইখনমান ফটোগ্ৰাফ। কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীৰ ঘনিষ্ঠ বুলি জাহিৰ কৰি সুবিধা পালেই কংগ্ৰেছ কৰ্মী তথা যুৱতী মহিলাসকলক অশ্লীল প্ৰস্তাৱ আগবঢ়াই এইগৰাকী সভাপতি অনুজ মিশ্ৰই। বিনিময়ত দলৰ মজিয়াত আগস্থান প্ৰদান কৰাৰো অফাৰ দিয়ে যুৱতী মহিলাসকলক। আজ কিছু নেই হম নেই তঙ্গ আ চুকে হ্যাঁ সুবহ সে ভি হমকো পরেশান কর রহে হ্যায় তো মেনে ইনকো বুলাযা কি আপ আইয়ে তো মেরে বাত করনা হ্যায় তো বোলা হ্যায় কি অভি নেই আপনি তো আকেলে মিলি হ্যায় মেনে কাহা আকেলে মে কিউ মুঝে চৌরাহে পর মিলনা হ্যায় তো বোলে আপ মারেঙ্গে হমনে কাহা নেই মারেঙ্গে আপ আইয়ে তো নেই আ রহা কি ফির সাইড মে আয়ে হো তো মেনে ইনকো খিঁচ কে মারা অবজেক্ট নেই সুনেগি জব ইনকে সিনিয়র নেই সুনেগে তো হম লোগ ক্যা করেঙ্গে মারেঙ্গে। আনহাতে ঘটনা সংঘটিত হওয়ার পিছতেই সোশ্যাল মিডিয়াত ভাইরাল হয়ে পড়েছে ভিডিওটো। লগতে সাহসী দুই ভগ্নীৰ সাহসিকতাৰ শলাগ লৈছে সকলোৱে। কিন্তু বৰ্তমানলৈকে উত্তৰ প্ৰদেশ কংগ্ৰেছে জালাউনৰ এগৰাকী লম্পট জিলা সভাপতিৰ বিৰুদ্ধে কোনো ব্যৱস্থাই গ্ৰহণ কৰা নাই। ব্যুৰো ৰিপৰ্ট, মাই নিউজ এনি। মা, আজি কিন্তু মিছা মাছৰ মলাই কাৰী। জি আজ্ঞা ৰাজকুমাৰী। সুগন্ধ ৰং আৰু সোৱাদ খাতি এভৰিডে দিয়ে আহাৰৰ জুতি। Everyday spices 100% taste. Everyday spices best.